যোৱাকালিও মই বারে বারে কৈছো যে প্রথমবারের বাবে অসমে এক ইঞ্চি মাটি এৰি নিদিয়াকৈ অসম আৰক্ষী তাতে থিয় হৈ আছে। অসম আৰক্ষীৰ আই জি পি অনুৰাগ আগৰৱালাৰ নেতৃত্বত অসম পুলিচৰ প্ৰায় 300 জন জোৱান সীমান্তত আছে। সমালোচনা হৈছে যে তেওঁলোকে, মই ভাবোঁ যে বিৰোধী দলে বা অসমৰ কিছু কিছু সংবাদ মাধ্যমেও মিজোৰামৰ পৰা বুজিব লাগে, মিজোৰামত জোৰাম থাংগাৰো প্ৰতিদ্বন্দ্বী আছে। কিন্তু এই সময়ত মিজোৰামৰ বিৰোধী সংবাদ মাধ্যম শাসক পক্ষ সকলো একেলগে থিয় হৈ আছে। নাগালেণ্ডতো যেতিয়া সংঘৰ্ষ হৈছিল নাগালেণ্ডতো সকলো এক আছিল, কিন্তু অসমৰ কংগ্ৰেছে ভোটত জিকাটো বাদ দিয়ক, কেনেকৈ কিবা ঘটনা হ'লে কাৰ পদত্যাগ ল'ব পাৰে তাতে তেওঁলোক ব্যস্ত হৈ থাকে। গতিকে তেওঁলোকৰ ওপৰত মই কি কমেণ্ট দিম? সমস্যা সমাধানৰ বাবে আমি বুৰঞ্জী আৰু ইয়াৰ লগত জড়িত ঘটনা প্ৰবাহ লাহে লাহে বুজি এটা সমস্যাৰ ফালে আমি লৈ যাব লাগিব। অহা 6 তাৰিখে মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ লগত মোৰ বৈঠক আছে। অৰুণাচলৰ লগতো সীমা সমস্যা সমাধানৰ প্ৰচেষ্টা চলি আছে। অসমৰ আজি এটা পিকুলিয়াৰ পজিশ্যন যে চাৰিওফালে আমাৰ সীমা সমস্যা আছে আৰু সেই সমস্যাবিলাক আমি লাহে লাহে সমাধান কৰিব লাগিব। নহ'লে আমাৰ ওচৰ চুবুৰীয়াৰ ৰাজ্যৰ লগত যেতিয়া সংঘাত চলি থাকে তেতিয়া স্বাভাৱিকতে আমাৰ বিকাশত বহুত অসুবিধা হয়। কিন্তু মিজোৰামত এতিয়া বৰ্তমান যিটো প্ৰব্লেম চলি আছে এইটো সীমাক লৈ নহয়, তেওঁলোকৰ বেলেগ ইণ্টাৰেষ্ট আছে আৰু সেইবিলাক ইণ্টাৰেষ্টৰ কাৰণে তেওঁলোকে আজি 2 মাহৰ পৰা যুঁজ বাগৰ কৰি আছে। আমি তেওঁলোকৰ লগত চিভিলিয়ানৰ লগত সংঘৰ্ষ নকৰাকৈ অসমৰ 1 ইঞ্চিও মাটি এৰি নিদিয়াকৈ আমি যিখিনি ব্যৱস্থা ল'ব লাগে আমি লৈ আছোঁ। যোনে বুজি নাপায় এইবিলাক বিতৰ্ক কৰে। ভাৰতৰ সংবিধানত লিখা আছে যে দেশৰ সীমা নিৰ্ধাৰণ কৰে, ৰাজ্যৰ সীমা নিৰ্ধাৰণ কৰে কেন্দ্ৰীয় চৰকাৰে। মই মিজোৰামক কি কৈছোঁ যে আপোনালোকৰ সীমা যদি সলাব পাৰে কেন্দ্ৰীয় চৰকাৰে সীমা সলাব পাৰে, মই নোৱাৰোঁ, গতিকে মই যুঁজি থাকিম। গতিকে যোনে বিতৰ্ক কৰে, প্ৰব্লেমটো হৈছে কি যে আজিকালি কিছুমানত আছে পুৰা কথা বতৰা নুবুজে, ক'ৰ পৰা বিতৰ্ক কৰিব লাগে তেওঁলোকে আগত জানিব লাগে যে কেন্দ্ৰীয় চৰকাৰে নোকোৱাকৈ কংগ্ৰেছে নাগালেণ্ডক ইমান মাটি কেনেকৈ এৰি দিছিলে, কেনেকৈ আজি ইমান মাটি যে আমি যে এছেম্বলিত উত্তৰ দিওঁ ইমান মাটি আমাৰ লগত নাই, সেইবিলাকক তেওঁলোকে প্ৰশ্ন কৰকচোন। এতিয়া এনেকুৱা কথা মই যদি কিবা এটা ৰূপক কৰোঁ যে গুৱাহাটী এৰি দিলে দিম, গুৱাহাটী আমাক কেন্দ্ৰীয় চৰকাৰে এৰি দিব ক'ব নেকি, নলবাৰী আমাক মিজোৰামক এৰি দিব ক'ব নেকি, এটা যদি আমি কিবা এটা সাংবিধানিক বক্তব্য ৰাখিব যাওঁ সেইটোক যদি টুইষ্ট কৰি তাক ঠুলুঙা কৰি দিয়ে তেতিয়াতো দেশখন নচলিব। সংবিধানত লিখা আছে যে দেশৰ সীমা কেন্দ্ৰীয় চৰকাৰে, ৰাজ্যৰ সীমা সলনি কৰিব পাৰে।